নিশ্চয়কাম মহানগৰীৰ নুনমদী থানা অন্তৰ্গত চোনচালিৰ যি ৰামজিং চাপৰি অঞ্চল আছে বা চোনচালীৰ যি নদীৰ যি চৰ অঞ্চল আছে সেই চৰ অঞ্চলত আজি পুৱাৰ ভাগত একাংশ লোকে নৈৰ সিটো ফাৰৰ পৰা আহি একাংশ যি ইয়াতে বিহাৰী সম্প্ৰদায়ৰ লোক আছে তেওঁলোকৰ ঘৰ কিছু ভাঙিছে আৰু কিছু ঘৰত অগ্নিসংযোগ কৰা ইতিমধ্যে অভিযোগ উত্থাপন হৈছে আৰু মই দৃশ্যসমূহ দেখুৱাম নিজৰ সমৰ্থ দৰ্শকসকলক এয়া হৈছে চোনচালিৰ যি চৰ অঞ্চলৰ একাংশ যি লোক আছে সেই লোকৰ তেওঁলোকৰ বাসস্থান ইয়াতে দীৰ্ঘদিন ধৰি তেওঁলোকে বাস কৰি আছে বছৰ বছৰে তেওঁলোকে বাস কৰি আছে নৈপৰীয়া যি স্থান আছে সেই স্থানত তেওঁলোকে খেতি বাতি কৰি তেওঁলোকে নিজৰ পৰিয়াল পোহপাল আহ দি আছে আৰু আহ যোৱা কেইদিনমান আগতে একাংশ লোকে যি আহ নৈৰ সিপাৰৰ পৰা মংগলৰ ফালৰ পৰা একাংশ লোক ইয়াতে আহিছিল আহি কিনে এওঁলোকক ভাবুকি দিছিল যে অহা সোমবাৰৰ ভিতৰত তেওঁলোকক ইয়াৰ পৰা উঠাই দিয়া হব আৰু সেই অনুপাতে যোৱা কালি আজি আজি পুৱাৰ ভাগত একাংশ লোক প্ৰায় নৈ সিফালৰ পৰা অৰ্ধ শতাধিক লোক আহিছিল নাৱেৰে আৰু সেই নাও নাৱেৰে অহাৰ পিছত মাজত এক ভয় সন্তাসৰ সৃষ্টি হৈছিল তেওঁলোকে এই স্থানেৰে পলায়ন কৰিছিল আৰু মই দৃশ্যসমূহ দেখুৱাইছো যে সেই লোকসকলে আহি এওঁলোকৰ ঘৰ বিলাক এনেদৰে চেডেলি বেদলি কৰি ভাঙি থৈ গৈছে আৰু একাংশ লোকে এওঁলোকৰ ঘৰৰ যি আচবাবসমূহ একা অন্য স্থানলৈ লৈ আহ তেওঁলোকে অগ্নিসংযোগ কৰা বুলি ইতিমধ্যে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আৰু আহ যেতিয়া এই খবৰ আহ নুনমাটি আৰক্ষী থানাৰ আৰক্ষীয়ে গম পায় লগে লগে আৰক্ষীৰ লোক ঘটনাস্থলী উপস্থিত হৈ আৰক্ষীৰ লোক অহাৰ লগে লগে সেই যি একাংশ দুৰ্বৃত্তৰ কথা কোৱা হৈছে যে পঞ্চাশ ষাঠি জনীয়া এটা দল আহিছিল নৈৰ সিপাৰৰ পৰা নাও লৈ আৰু তাৰপিছতে আৰু মই দৃশ্যসমূহ দেখুৱাইছো নিজৰ দৰ্শকসকলক আহ যে নদীৰ যি যি চৰ অঞ্চল সেই চৰ অঞ্চলত আজি পুৱাৰ ভাগত এনেদৰে একাংশ লোকে একাংশ দুৰ্বৃত্ত বুলি কব লাগিব প্ৰৱেশ কৰিছিল প্ৰৱেশ কৰি কিনে তেওঁলোকৰ যি ৰামচিং চাপৰি হওক বা যি চোনচালী নদীৰ পৰা যি লোকসকল আছে তেওঁলোকৰ প্ৰায়ভাগৰে ঘৰ এনেদৰে ভাঙিছিল আৰু একাংশ লোকক ঘৰত অগ্নিসন্ন যোগো কৰিছিল একাংশ স্থানীয় লোক আছে মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম কি হৈছিল আজি আজি আহিছিল ইহঁতে ঘৰ চৰ কাটি দিলা ঘৰত জুই লগাই দিছে আৰু ইফালে ফালে পুলিচ আহিছে তেতিয়া ওলাই কিমান মান মানুহ আহিছিল মানুহ চল্লিছ পঞ্চাশ জন আছিল কাজিয়া হৈছিল জুলাই আছে নাই নাই কোৱা গম পোৱা নাই আমি মানুহ আছিল কিন্তু কোৰোৱাৰ পৰা আহিছে কোৰোৱাৰ পৰা আহি আৰু ঘৰ চৰ ভাঙিল কাটিল জুলাইছে দেখা পাইছো উঠিব লাগিব মানুহ থাকিব নিদি মানুহে মানুহ আহিছে পঞ্চাছ ষাঠিটা মেন যাইছে পুৰা অ আৰু সিফালে আমাৰ ছয়টা ঘৰ ভাঙি দিছে কাটি খিনি বহাই দিছে এতিয়া থাকিবা নেদিব কৈ আছে থাকিবা নিদিম

তেতিয়া মোৰ লগত মন মাৰা নাই ভয় লাগি আছিলে গোটেই ৰাতি টিফিনি মৰা নাই আৰু সিপাৰে মানুহ মাতি আছে আহিলে মাৰি দিব ইমান মানুহ আহিলে তিনটা চাৰিটা ঘৰ মানুহ কেনেকুৱা সজোগ কৰিবি সেইকাৰণে ভয়ে কাৰণে তিনটা বজাত ৰাতিয়ে পলাই গলো আৰু লঞ্চ আহি ইয়াতে লগাই আছিলে আমি কলো আহি আছে নেকি উজানৰ পৰা শিকাই আহি যাব কৈছে ৰাতি কিমান এটা দুটা বজাত ৰাতি আহি পাব আমি বিয়াৰ্থী নাই সেইকাৰণে ৰাতি খানা বনোৱা নাই খোৱাই নাই কি কৰিবা আপুনি লৈ জানিবা হৈছে নেদি আছে কৈ আছে ইমান ভয় লাগিছে কৈ আছে থাকিবা নিদিম এটা দিন ইয়াতে এ পোন্ধৰ দিন পোন্ধৰ দিন চাবা কা নাহিবলৈ খেতি লগাব নে বিহাৰী থাকি আছে কাজিয়া কৰি মাৰা মাৰি কৈছে আৰু চবৰ লোক আমাৰ লগত দিগদাৰ হৈ গল এতিয়া ভাবি আছো সিফালে ঘৰু নাই চলি পুলি লৈ কত যাম থাকিম চাগিলে গৰু অ সেইকাৰণে গৰু সিফালে বান্ধি থৈ দিছে কাৰণে কৈছে এ খাহি এদিন লৈ গল আহিছে পইচা আহিলে বাকৰি চাকৰি পালে ভাল ভাল বস্তু চালি ভাঙি দিছে আৰু এতিয়া গৰীব মানুহ বনাম থাকিম বৰষুণ দিলে চব বেয়া হব সেইকাৰণে কৈ আছো আৰু ভয়ে লাগি আছে থাকিবা কাৰণে আমাৰ গাঁৱৰ মানুহ কৈ আছে থাকিবা কাৰণে নাথাকিম চঞ্চালি মানুহ কৈছে থাক মানুহ থানা আহি যাব ভয় নকৰ ইমান জলদি কেনেকে মাৰি পেলাব মানুহ আছে হ আহ হয় নিশ্চয়কৈ আৰু এইসকল হৈছে একাংশ যি খেতি বাতি কৰি নিজৰ জীৱন নিৰ্বাহ কৰা লোক আৰু এতিয়া তেওঁলোকক তেওঁলোকে ভয় খাইছে তেওঁলোকে এই স্থানে পলাবলৈ বাধ্য হৈছে কিন্তু তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে তেওঁলোকে যিহেতুকে খেতি বাতি কৰি নিজৰ জীৱন প্ৰবৰ্তাই আছে নিজৰ পৰিয়ালটোক পোহপাল দি আছে গতিকে তেওঁলোকে খেতি বাতি নকৰি যদি এনেদৰে পলাবলগীয়া হয় তেওঁলোকে যাব ক'ত তেওঁলোকে কেনেদৰে নিজৰ পৰিয়াল পোহপাল দিব সেয়া এতিয়া তেওঁলোকৰ কাৰণে চিন্তাৰ বিষয় আছে গতিকে তেওঁলোকে আৰক্ষী প্ৰশাসন বা চৰকাৰ প্ৰশাসনক আহ্বান জনাইছে যে তেওঁলোকৰ নিৰাপত্তাৰ খাতিৰত তেওঁলোকক নিৰাপত্তা দিয়াৰ যি ব্যৱস্থা সেই ব্যৱস্থা গ্ৰহণ কৰে কৰিব লাগে চৰকাৰ কিম্বা প্ৰশাসনে